Hello guys, welcome to my channel Adventurous Okhomia Lora. Hokoloke Li Honjor titiyo video tile swagatam janaisu. To e amar Li Honjor waterfall jitu ami lung therapy koi asilu. Agote already moi duta video upload korisu. Etu titiyo video. To ami yar pa etia uboti jam. Picnic khalu, ga pa dhulu, khub phurti korilu. So here for me, what is I'm hokolu ahibo? Yeah, dekhi sir, purjo dubu dubu. Purjo osko var khomoy hoyse hi. Eh last, apna purjo puhor okon mantu ko jare naikya hoy puri bo. Apna 12 mahi jare pani pore buli kolle jare luke. সম্পূর্ণ 12টা মাহে পানি পড়ে হয়তো কেতেবা অকণমান কম কিন্তু বৰখুনৰ বতৰ খুব বেছি হয় বুলি কৈছে Yes আউ ফাইনালি সকলো এনজয় কৰি আছে দেখিছ ৰ So it will hold up our falls, hidden falls of West Kirby Anglong. Our ekini thayer manubure jodiu jane kintu bahiror manubure iman gom na pai falls ur bikhoye. Bohut duniya. Hosai bohut duniya kobo gole gole. Okonman manubure iya june june ahe jiye jiye eta ahe olopman thaikini saf sukun kori gole bhal hoy. Kon eta sokolwe apnar khana sona bonai khay. খানা চানা বনাই খাই যেতিয়া খানা চানা বনাই খাই পেলাই এইখিনি লেতেৰাখিনি নিজে নিজে যাতে চাফা কৰি থৈ যায় সেইখিনি কাটৰ অনুৰোধ কাৰণ বহুত লেতেৰা কৰি থৈ দিছে মানুহবোৰে কিছুমান মানুহে বহুত লেতেৰা কৰি থৈ গৈছে যিখিনি মই ভিডিঅত দেখুৱাব নোৱাৰোঁ এইটো বহুত দৰকাৰ যেনেকৈ মই দেখাইছোঁ আপোনালোকক এয়া চাওক বিয়েৰৰ বটল ভাঙি থৈ দিছে বিয়েৰ খাইছে কোনোবাই বিয়েৰৰ বটল ভাঙি থৈ দিছে এইফালে বিয়েৰৰ বটল ভাঙি থৈ দিছে ঠিক তেনেকৈ আপোনাৰ এই দূৰণি এইখিনি জেগাটো গোটেই এনেকুৱা সৌন্দৰ্য সকলো ঠাইতে পোৱা নাযায় এয়া এক হিডেন প্যারাডাইস এয়া এক হিডেন ফলস হয় খুব ধুনীয়া ফলস হয় সচাই আৰু সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো যে ভিডিওটো আগলৈ চাব ধন্যবাদ হয় সকলোকে স্বাগতম জনাইছো আৰু আজি আমাৰ পিকনিকটো ইয়াতে সমাপ্ত কৰিলো এয়া আমাৰ অপুদা কেৰাহি ধোৱাত ব্যস্ত দেখিছে তো সকলো আহিব এই ঠাইলে সকলোৱে আহিব আৰু এনজয় কৰিব একো অসুবিধা নাই গধূলি হোৱাৰ আগত গলেই হ'ল কাৰণ হাতী ওলাই বা অন্যান্য জীৱজন্তু ওলাব পাৰে তো নিজৰ ছেফটিৰ কাৰণে আপোনালোকে সোনকালে যোৱাটো ভাল পাৰিলে আপোনালোকে ভিডিঅটো শেষলৈকে চাব আৰু ছাবস্ক্রাইব কৰি দিব চেনেলটো লগতে লাইক শ্বেয়াৰ কৰি দিব ধন্যবাদ হেল্ল' আজি আমি বহুত ফুৰ্তি কৰিলোঁ কার্বি আংলঙলৈ আহিলোঁ এতিয়া আমি উভতি যোৱা সময় হ'ল আৰু সকলোকে মই আশা ৰাখিছোঁ যাতে ইয়াত সকলোৱে ফুৰিবলৈ আহে আৰু খুব সুন্দৰ প্ৰাকৃতিক ইয়াত খুব সুন্দৰ আপোনালোকে চাবলৈ আহিব এই ভিডিঅটোৰ জৰিয়তে সকলোৱে গম পাব গোটেইখিনি লাইক কৰিব ফলো কৰিব ছাবস্ক্রাইব কৰিব আৰু অসমীয়া লৰা ব্লগস তুলে তেখেতক মোৰ সৰু ভাইটি হয় জি নহক সকলো আহিব থ্যাংক ইউ ওয়েলকাম প্লিজ ছাবস্ক্রাইব কৰি দিব দেই চেনেলটো আৰ্টিষ্ট হলে মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা দিছোঁ ইয়ালে আহিব পাৰিব আৰু মোৰ এটা সপোন আছে যিহেতু সেই পাথৰটো দেখা পাইছেনে এই শিলটোত এটা খুব ধুনীয়া যদি ছবি এটা যদি অংকন কৰিব পাৰে সেইটো মোৰ বাবে বৰ সুস্থ হ'ব সুখ হ'ব যি মনোকামনা পূৰণ হ'ব যিয়ে নহয় কিন্তু মনোকামনা নহয় এইটো গোটেই ৰাইজৰ কাৰণে এটা হয় দিয়ক
রাইজর কারণে এটা ভিউটো ভালো।